হাই কি খবৰ আপোনালোকৰ ভালনে আশা কৰোঁ আপোনালোক ভালেই আছে মই অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছো আজি মই বনাব লৈছো সয়াবিন আৰু কণীৰ এটি সোৱাদ লগা ৰেচিপি এয়া মই সয়াবিনখিনি তিয়াই মেলি থৈছিলো এতিয়া মই এনেদৰে চেপি পিনে গামলাটোতে থৈ গৈছো যদি ঘৰত কেতিয়াবা সবজিও নাথাকে এনেদৰে বনাই পিনে খাব পাৰে সয়াবিন 10 টকা আনি পিনে এতিয়া মই এখিনিতে দিলেছো নিমখ অকমান নিমখ দিয়াৰ পাছতে হালধি অকমান দি লৈছো কাশ্মীৰী লাল মিৰ্চ পাউডাৰ আৰু ধনিয়া পাউডাৰ অকমান দি লৈছো ধনিয়া পাউডাৰ দিয়াৰ পাছতে মই দি লৈছো জিৰা পাউডাৰ অকমান আৰু ইয়াতে ভাঙি দিছো কণী দুটা মই কণীকেইটা দিয়াৰ পাছতে মই হাতেৰে ভালদৰে মিহলাই লৈছো এখিনি মিক্স কৰি পিনি হৈ গ'ল এতিয়া মই আলু এটা কাটি লৈছো আলুখিনি কাটি মিলি হ'ল এতিয়া মই গেছতে তাৱাখন পতাৰ পাছত তেল ঢালি লৈছিলো তেলখিনি গৰম হোৱাৰ পাছত আলুখিনি অকমান দে ফ্ৰাই কৰি লম এখিনি আলুখিনি ফ্ৰাই কৰা মেলি হৈ গ'ল এখিনিতে মই কাঢ়ি লৈছো সেই একেখিনি তেলতে মই দি লৈছো লং ইলাচি দালচেনি আৰু দি লৈছো নহৰু কেইটামান সৰু সৰুকৈ কাটি লৈছিলো সেইখিনিও দি লৈছো মই ইয়াতে নহৰুখিনি অকমান দে ভজাৰ পাছতে কাটি থোৱা পিয়াজখিনিও দি লৈছো ইয়াতে পিয়াজখিনি অকমান দে ভাজি লম পিয়াজখিনি অকমান দে ভজাৰ পাছতে মই বিলাহী দুটা কাটি লৈছিলো সেইখিনিও দি লৈছো ইয়াতে এতিয়া মই এইখিনি অকমান দে ভাজি লম বিলাহীখিনি অকমান দে ভজাৰ পাছতে মই দি লৈছো নিমখ অকমান আৰু দি লৈছো হালধি অকমান আৰু কাশ্মীৰী লাল মিৰ্চ পাউডাৰ অকমান আৰু এয়া বিলাহীখিনি ধুনীয়াকৈ গলি গ'ল
বিলাহীখিনি গলাৰ পাছতে মই ফ্ৰাই কৰি লোৱা আলুখিনি দি লৈছোঁ ইয়াতে আৰু দি লৈছোঁ এতিয়া সয়াবিন আৰু কণী যোনখিনি মই মিলাই থৈছিলোঁ সেইখিনি দি লৈছোঁ ইয়াতে এইখিনি সিজিবৰ বাবে মই পানী অলপমান দি লৈছোঁ এতিয়া ঢাকনখন মাৰি এইখিনি অলপ দেৰি সিজিবলৈ দিম আৰু এয়া অলপ দেৰি সিজাৰ পাছতে অলপ ধুনীয়াকৈ উতলি গৈছে আৰু এয়া সবজিকণো হৈ গ'ল যদিহে ভাল পালে লাইক কমেণ্ট কৰি দিব আজিলৈ বাই বাই